চাওক বিগত দহটা দিনে কৰিমগঞ্জৰ বিভিন্ন প্ৰান্তত যি বান পৰিস্থিতি সেই বান পৰিস্থিতি যথেষ্ট শোচনীয় আৰু দহদিন ধৰি জিলাখনৰ বহু এলেকা বানপানীৰ কবলত আৰু এই মুহূৰ্তত বানপানীৰ শেহতীয়া পৰিস্থিতি আমি দেখুৱাবলৈ আহি উপস্থিত হৈছোঁ জিলাৰ এখন বজাৰ এলেকাত সেয়া হৈছে শ্বৰিফনগৰ বজাৰ আৰু এই বজাৰৰ কি পৰিৱেশ পৰিস্থিতি সেয়া শেহতীয়াকৈ নিৰ্মলে দেখুৱাই যাব যে এই বজাৰখন আচলতে এক প্ৰকাৰ পানীৰ তলত বুৰ গৈছে আৰু এই বজাৰৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ এই মুহূৰ্তত দেখুৱাব নিৰ্মলে এই বজাৰৰ যি বজাৰৰ যি পথ আছে সেই পথৰ ওপৰত এহাটোৰ ওপৰত পানী আছে আৰু তেনে অৱস্থাত বিগত দহটা দিনে এওঁলোকে থাকিবলগীয়া হৈছে কিয়নো এইবাৰৰ যি বানপানী অৰ্থাৎ এই বছৰ দ্বিতীয়বাৰৰ বানপানী আৰু সেই দ্বিতীয়বাৰৰ বানপানীৰ মাজত দুই লাখৰো অধিক লোকে এওঁলোকে কক বগাই থাকিবলগীয়া হৈছে আৰু আমি ইয়াৰ পৰিৱেশ অৰ্থাৎ শ্বৰিফনগৰ বজাৰৰ পৰিৱেশ আমি দেখুৱাই গৈ আছোঁ যে বজাৰৰ কিমান পানী সেয়া এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে যিসমূহ দোকান আছে দোকান পোহৰ সকলো এক প্ৰকাৰ পানীৰ তলত বুৰ যোৱা পৰিলক্ষিত হৈছে আৰু তেনে অৱস্থাত এই এলেকাৰ লোকসকল ইয়াৰ পৰা যদি ওলাই যায় এওঁলোকে তেতিয়াহ'লে এই এলেকাত ভৰসা হৈছে নাও নাও অবিহনে এই এলেকাৰ লোকসকল ইয়াৰে পৰা ওলাই যাব নোৱাৰে আৰু দহদিন ধৰি ঠিক একে পৰিস্থিতিয়ে এই এলেকাত বিৰাজ কৰিছে আমি কিছু কথা পাতিম ইয়াৰ লোকসকলৰ সৈতে যিহেতুকে এক প্ৰকাৰ বানপানীৰ কবলত পৰিছে তিনি শতাধিক গাঁও আৰু শ্বৰিফনগৰ বজাৰৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাই গৈ আছোঁ কি ক'ব দাদা বৰ্তমানে পৰিস্থিতি বজাৰখন এক প্ৰকাৰ পানীৰ তলত অঁ পানীৰ তলত আছে কেনেকুৱা পৰিস্থিতি কিছু মানুহ আছে এইগিলা বহুত কষ্ট দুখ কষ্টৰ মধ্য মানুহ গুলা আছে এইবাৰৰ যি বানপানী এইবাৰৰ বানপানী পূৰ্বৰ তুলনাত যথেষ্ট ভয়াৱহ এই মুহূৰ্তত আমি দেখুৱাই গৈ আছো যে এই এলেকাত নাও অবিহনে অহা যোৱা কৰাটো সমস্যা কি নাম আপোনাৰ শ্বৰিপনগৰ গাঁৱত আপোনাৰ গাঁৱৰ ভিতৰৰ পৰিৱেশ পৰিস্থিতি কেনেকুৱা খাৰ বহুত বেয়া পৰিস্থিতি বহুত বেয়া ইয়াৰ আমি দেখুৱাইছো বজাৰৰ মাজেদি নাও গৈছে বজাৰৰ মাজেদি নাও গৈছে আৰু এই এলেকাৰ ভিতৰুৱা যিসমূহ এলেকা আছে সেই এলেকাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে যিসকল স্কুল কলেজত পঢ়ি থকা ছাত্ৰ ছাত্ৰী আছে এওঁলোকেও এনেদৰে টুলুঙা নাৱেৰে এওঁলোক যাত্ৰা কৰিবলগীয়া হৈছে আৰু মৰণক শৰণ দি এক প্ৰকাৰ এওঁলোকে নিতৌ এইদৰে যাত্ৰা কৰে কি নাম তোমাৰ বৰ্তমান যি বান পৰিস্থিতি এই বান পৰিস্থিতিত সাহায্য সহযোগিতা কৰিছে নেকি প্ৰশাসনে ৰিলিফ দিছে নেকি ৰিলিফ দিছে দিলেতো এতিয়াও মোটামুটি পাইছে পাৰিলেতো কেও পাইছে ন এতিয়া জ্বলে যেতিয়া দেখুৱাইছো চাওক এখন বজাৰ এলেকাৰ পৰিৱেশ আমি দেখুৱাইছো আৰু ভিতৰুৱা যিসমূহ গাঁও আছে সেই গাঁওসমূহৰ পৰিৱেশ কি হ'ব পাৰে এখন বজাৰৰ দৃশ্য দেখিলে সেয়া সহজে অনুমান কৰিব পৰা যায় অৰ্থাৎ ক'ব পাৰি যে দহটা দিন ধৰি কৰিমগঞ্জৰ